নমস্কাৰ বন্ধুসকল, আপোনালোকে চাইছে হাউ টু এছএমএছ ইউটিউব চেনেল। বন্ধুসকল, আজি মই ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে কেনেদৰে আপোনাৰ ফটোৰ চাইজ কমাব আৰু বঢ়াব পাৰিব। এই ভিডিঅ'টোত আপোনালোকক সকলোবোৰ ডিটেইলছ দিয়া হ'ব। বন্ধুসকল, দুটা অপশ্যন আছে, আপোনালোকে মোবাইলেদিও চাইজ কমাব আৰু বঢ়াব পাৰে, আৰু আপোনালোকে লেপটপেদিও পাৰে। মই যিহেতুকে পিচি দি আপোনালোকক দেখাই দিম কেনেদৰে কৰিব পাৰে, আৰু বেলেগকৈ একোটা ভিডিঅ' বনাওক সেইটো মোবাইলেৰে কেনেকৈ কৰিব পাৰে সেইটোও দেখাই দিম। বন্ধুসকল, চাইজ কমিব আপোনালোকৰ প্ৰায় প্ৰয়োজন হয় যেতিয়া আপোনালোকে অনলাইন আবেদন কৰিব নাইবা কিবা অনলাইন পঠাব খোজে, তেতিয়া আপোনাৰ চাইজ কমাব আৰু বঢ়াব লগা হয়। সেইবাবে আপোনালোকে এই ভিডিঅ'টো চাই থাকিব কেনেদৰে কৰিব। মই এই ভিডিঅ'টো সকলোবোৰ ডিটেইলছ দি দিম, ভিডিঅ'টো শেষলৈকে যাব, স্কিপ নকৰিব। বন্ধুসকল, আপুনি আপোনাৰ ফটো বা ছিগনেচাৰটো অ'পেন কৰি ল'ব। অ'পেন কৰি ল'বৰ পাছত আপোনাৰ এনেকুৱা ইণ্টাৰফেচ আহিব। তাৰপিছত আপুনি আপোনাৰ অ'পেনত যাব। অ'পেনত যে দুটা ডেট অপশ্যন আছে, এটা প্ৰিণ্ট আৰু এটা মাইক্ৰ'চফ্ট অফিচ, এই দুটাৰ এটা দি কৰিব। মই মাইক্ৰ'চফ্ট অফিচৰ দি দেখাই দি আছোঁ কেনেকৈ কৰে। প্ৰথমতে মাইক্ৰ'চফ্ট অফিচটো ক্লিক কৰি দিব। তাৰপিছত এনেকুৱা এখন ইণ্টাৰফেচ হ'ব। ইয়াত যিটো ইডিট অপশ্যন, ইডিট পিকচাৰ বুলি এটা অপশ্যন আছে, ইয়াত আপুনি ইয়াত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি দেখা পাইছে ইয়াত আপোনাৰ ইডিট অপশ্যন আহিছে। আপুনি ৰিচাইজত যাব, ইয়াত মই গৈছোঁ। সেইখিনি আপোনাৰ এইটো আগৰ যিটো সেই চাইজটো আছে, তাৰপিছত আপুনি ইয়াত টিক মাৰি দিব। 3 নম্বৰ 4 নম্বৰটো টিক মাৰি দি আপুনি কিমান পাৰ্চেণ্ট কমাব আপুনি দিব। অৰ্থাৎ ধৰক 100ৰ 20% কমাব হেনে আপুনি ইয়াত 80 লিখি দিব। 80 লিখি দি অ'কে কৰি দিব। এতিয়া দেখা পাইছে যে আপোনাৰ এইটো কমি গৈছে। আপুনি ধৰ 100ৰ পৰা 80 কমাব খুজিছে, সেনে 20 লিখি দিব। 20 লিখি দিয়াতে আপুনি দেখা পাইছে এনেকুৱাকৈ কমি গৈছে, বহুত কমি গৈছে। এনেদৰে আপুনি ৰিচাৰ্জ কৰিব। আপোনাৰ MB ৰ পৰা KB লৈ যাব, MB ৰ পৰা KB লৈ যাব। তাৰ ফাইলত যাব, সেইখিনি ছেভ এজত ক্লিক কৰি দিব। আপুনি আপোনাৰ আগৰ ফটোটোতো সেনেকৈ থ'ব। আপুনি তাৰপিছত ইয়াত যিটো লগ' বোলে মোৰ লেখা আছে, আপোনালোকে ৰিনেম কৰি ল'ব। মই ৰিনেম কৰি লৈছোঁ। ৰিনেম কৰি লৈ আপোনালোকে ছেভত ক্লিক কৰি দিব। ছেভ কৰি দিয়াৰ পিছত আপুনি যিবিলাক সেইবোৰ কাট কৰি কেঞ্চেল কৰি দিব, ক্লজ কৰি দিব। দি কিনে এতিয়া আপুনি দেখা পাইছে আপোনাৰ নতুনকৈ ৰিচাইজ হোৱা ফটোটো। আপুনি এইটো অ'পেন কৰিব। অ'পেন কৰি দেখিছে যে বহুত সৰু হৈ গৈছে। বন্ধুসকলে এনেধৰণৰ ভিডিঅ' চাই থাকিবলৈ আমাৰ চেনেলটো আগলৈ ছাবস্ক্ৰাইব কৰিব। ভিডিঅ' ভাল লাগিলে কমেণ্ট কৰি জনাব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।